নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আপোনালোকক SKG YT নিউজ এটা নতুন ভিডিওলৈ আৰু আজিও মই আপোনালোকলৈ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব বন্ধুসকল প্ৰথম খবৰটো হৈছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দিকশু শৰ্মাৰ বিষয়ে তেওঁ এটা নতুন গান আহি আছে যাৰ নাম হৈছে বাহুম্বা য'ত আপোনালোকে অসমৰ জনপ্ৰিয় অভিনেতা কে মোহন আৰু বিউটি বাইলুঙকো দেখিবলৈ পাব আৰু তাৰ কিছুমান বিহাইণ্ড দ্য চিনছ মই আপোনালোকক দেখুৱাই দিছোঁ গতিকে আপোনালোকে ভিডিঅ'টো দেখিলে আৰু ইয়াৰ বিষয়ে আপোনালোকে কি কয় তলত কমেণ্ট কৰি জনাব আজি ভিডিঅ'টোত মানে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু আমাৰ ইউটিউব চেনেল SKG YT নিউজত যদি প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগানটো প্ৰেছ কৰি থ'ব আজিলৈ ইমানেই ধন্যবাদ জয় অসম